স্বাগতম জানাইছো মোৰ চ্যানেল কালার্স অফ ব্রহ্মপুত্রলৈ চ্যানেলটো সাবস্ক্রাইব কৰক বেল আইকনটো ক্লিক কৰক আৰু ভিডিওটো এনজয় কৰক দৰ্শকসকলক জনাও যে নতুন এখন সিনেমা আহি আছে সুপারস্টার কিং খান শাহৰুখ খানৰ লগত নতুন এখন সিনেমা আহি আছে ইয়েছ ৰাজ বেনাৰত হ'ব চাগে নাই এইটো শাহৰুখ খানৰ নিজৰ বেনাৰ ৰেড চিলিজ ৰেড চিলিজৰ বেনাৰত আহি আছে নামটো আপুনি কৈ দিয়ক জাৱান ইয়েছ আৰু এতিয়া প্ৰমো ফাৰ্ষ্ট লুকটো আহিছিলে জাৱানৰ ফাৰ্ষ্ট লুকটো আহিছিলে ত' কেনেকৈ ধৰণে মুভিখন আপোনাৰ হাতত আহিলে আৰু কিমান দিনমান কাম কৰিলে আৰু গোটেইখিনি মানে মই সুধিছোঁ গোটেইখিনি কওক এতিয়ালৈকে কাম মই এপ্ৰক্সিমেটলি 40 দিনমান শ্বুট কৰিছোঁ এতিয়ালৈকে কিন্তু 40 দিনৰ পৰা অকণমানহে ওলাব কাৰণ এইটো বহুত ডাঙৰ ফিল্ম বহুত ষ্টাৰ্ছ আছে এপাৰ্ট ফ্ৰম দুজন দুজন শ্বাহৰুখ খান আছে ষ্টাৰ্ট বাপ বেটা ডাবল ৰোল তেওঁৰ বিজয় সেতুপতি আছে সানিয়া মালহোত্ৰা আছে নয়নতাৰা আছে এণ্ড প্ৰিয়ামণি আছে ফেমিলি মেনত মনোজ বাজপেয়ীৰ মিছেছৰ ৰোল যে কৰে চ' ষ্টাৰ্ছ ঢেৰ আছে এণ্ড মই এণ্ড আৰু তিনিজন আমি ছিনিয়ৰ শ্বাহৰুখ খানজনৰ কমাণ্ডো টীম টাইপ মই প্লাছ আৰু তিনিজন চ' ডাইলগ চাইলগ তেনেকৈ মোৰ বিশেষ একো নাই প্ৰপাৰ ডাইলগ এটাই পাইছোঁ নেকি গোটেইটোত কিন্তু আমি তেওঁৰ আশে পাশে আছোঁ কেইবাটাও চিনত চ' সেইটোৱে আৰু কিমান এক্সেক্টলি থাকি মই ক'ব নোৱাৰোঁ বাট আই মিন শ্বাহৰুখ খানৰ লগত যে কাম কৰিব পাইছোঁ সেইটো নিশ্চয় ডাঙৰ কথা শ্বাহৰুখ খানৰ শ্বাহৰুখ খানৰ লগততো আপুনি কাষৰ পৰা পাইছে তেখেতক ত' শ্বাহৰুখ খানক লগ পোৱাৰ অভিজ্ঞতা আৰু তেখেতৰ লগত কাম কৰাৰ অভিজ্ঞতা কেনেকুৱা ধৰণৰ শ্বাহৰুখ খানৰ কাৰণ তেখেত তা শ্বাহৰুখ খান হয় একদম সেইটো কাৰণে সুধিছোঁ তেওঁৰ ওচৰত থাকি মানে যিটো লাইভ মানুহজনক লগ পাই তেওঁক অবজাৰ্ভ কৰি পেলাই মই ৰিয়েলাইজ কৰিছোঁ যে তেওঁৰ নিচিনা ইণ্টেলিজেণ্ট কেৰিজমা থকা মানুহ খুব কমেই আছে নেকি কাৰণ কি হয় বহুত ক্ষেত্ৰত মানুহ এজনক আমি যাক খুব ভাল পাওঁ যেতিয়া একচুৱেলি লগ কৰোঁ তেতিয়া এইটো কেতিয়াবা কেতিয়াবা হৈ যায় ঔ এনেকুৱাহে কিন্তু শ্বাহৰুখ খানৰ ক্ষেত্ৰত সেইটো হোৱা নাই মানুহজন অতি ভদ্ৰ কমপ্লিট জেণ্টেলমেন এণ্ড কমপ্লিট প্ৰফেচনেল চ' প্ৰথম দিনাই যেতিয়া তেওঁৰ লগত আমাৰ চিন আছিল আমি ৰেডি হৈ পেলাই ছেটত আছোঁ এৰাউণ্ড 1.5 ঘণ্টামান চ' তেওঁ এই 1.5 ঘণ্টামান ৰখি থকাৰ পাছতহে তেওঁ আহি পালে আহি পেলাই আমাক ফাৰ্ষ্ট টাইম লগ পাইছিল শ্বেক হেণ্ড কৰিলে আৰু ক'লে চৰি আই এম লেট আই গট ষ্টাক ইন ট্ৰাফিক তেওঁৱে হিৰ' তেওঁৱেই প্ৰডিউচাৰ তথাপিও আমাক চৰি কৈছে লেট হোৱাৰ কাৰণে সেইটো হ'ল এটা তাৰপাছত তেওঁৰ যিখিনি ডাইলগ থাকে সেইখিনি মনে মনে নিজেই চাই থাকিব নিজেই নিজেই প্ৰেক্টিছ কৰি থাকে ওচৰে পাছৰে চব হাল্লা কিবা কিবি চলি থাকিব তেওঁৰ কনচেনট্ৰেশ্যন ইমান যে এই চব চলি থাকিলেও ডাইলগখিনি চাব আৰু তাৰপাছত যেতিয়া টাইম আহে ডেলিভাৰ কৰিবলৈ ভুল নকৰে চব মনত থাকিব একদম ধুনীয়াকৈ প্ৰিচাইছলি মনত থাকে এণ্ড চাপ'জ এটা পইণ্টত আছিল য'ত তেওঁ শুই আছিল দুটামান লাইন কৈ উঠি দিয়ে তাৰপিছত এনেকৈ চায় তাৰপিছত অলপ ষ্টাম্বল কৰে আৰু একজেক্টলি কোনটো ডায়লগত কোনটো মুভমেণ্ট কোনফালে চাইছিল গোটেইখিনি প্ৰত্যেক টেকত মেইনটেইন কৰি চাইছিল কণ্টিনিউটি একদম হেড টু টো তেওঁ মেইনটেইন কৰি পেলাই প্ৰত্যেকটো টেক তেনেকৈ কৰিলে এই ইমান দিনৰ শ্বুটত আই থিংক এবাৰ বা দুবাৰেই তেওঁ ডায়লগ অলপ ফাম্বল কৰিছে নহ'লে তাৰ বাহিৰে অলৱেজ এভৰি টাইম কাৰেক্ট থাকে এণ্ড সিমান বাখৰো নাই যে ডাক্তৰবে নাই জাষ্ট এবাৰেই দেখিছিলোঁ কিছুমানে বহুত হাল্লা গোল্লা চলি আছিল এ চিল্লাম চিল্লে নেই আৰামছে কাম কৰ এইটোৱে মেক্সিমাম তাৰ বাহিৰে সিমান বাখৰ নাই তেওঁ চ' মানে তেওঁক লগ পোৱাৰ পাছত তেওঁ আৰু ডাঙৰ ফেন হৈ গ'লোঁ মই আচ্ছা জৱানো ডাঙৰ হিট হ'ব ডেফিনেটলি হ'ব হ'ব জৱান চিয়'ৰ জৱানখন আহিলেতো চাবই লাগিব চবেই আমিতো চামেই আৰু তাতে আপুনি আছে অসমৰ এজন অভিনেতা তাত সোমাইছে তেতিয়া আমিতো চোৱা চাবতো লাগিবই তেতিয়া কোনো উপায় নাই ফেমিলি লৈ পেলাই চাব লাগিব চাওঁ মোক কিমান ৰাখে কাৰণ মোৰ একদম ফাৰ্ষ্ট টাইম যেতিয়া ফিল্মত কাম কৰিছিলোঁ সেইটো আছিল ফাটা পোষ্টাৰ নিকলা হিৰ' ফাটা পোষ্টাৰ নিকলা শাহিদ কাপুৰ
সো তাত মোৰ এটা সিন আছিল কিন্তু পাছত সেই সিনটোৱে উৰি গ'ল, সিনটো নাই ফিল্মখনত। সো একো ঠিক নাই, এইখনৰ পৰা জৱানৰ পৰা উলিয়াব নোৱাৰি বাৰু। তো শেষ কৰিছোঁ কথা, ইমানতে ভাল লাগিল আপোনাক লগ পাই, থেংকছ।